নিশ্চয়কৈ গহপুৰা বান বিভীষিকাৰ কথা কৈ যেন এতিয়া অন্ত নাইকিয়া হৈছে, সম্পূৰ্ণৰূপে বানে বিধ্বস্ত কৰি পেলাইছে গহপুৰৰ সমষ্টি সম্পূৰ্ণ অঞ্চলসমূহ। গড়কাপ্তানিৰ যি পথসমূহ আছিলে, পথসমূহ এতিয়া বলিয়া বানে তচনচ কৰি পেলালে হুলেঙি নদী। আৰু যিহেতু মই বৰ্তমান উপস্থিত আছোঁ সোণাপুৰত, ইয়াৰ কেইবাজনো ব্যক্তি আছে, কওকচোন, যিহেতু গড়কাপ্তানি পথ সম্পূৰ্ণৰূপে বানে ছিঙি পেলালে, কি কয়? আমি জয় জয়তে প্ৰচাৰ মাধ্যমক আমি অশেষ ধন্যবাদ দিছোঁ, যিহেতুকে আমাৰ দুখ দুৰ্গতিৰ সময়ত আহি তেওঁলোকে প্ৰচাৰৰ কাৰণে যিটো ব্যৱস্থাপনা ল'লে তাৰ বাবে আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এতিয়া কথা হ'ল কি, 1948 চনৰ পৰাই এই ইয়াত বসবাস কৰা ৰাইজসমূহে কমচে কম 60টা বছৰ যিখিনি জীয়াতো ভুগিলে, তাৰ পাছত উন্নয়নকামী চৰকাৰে অঞ্চলটোৰ উন্নয়নৰ শিতানৰ প্ৰতি লক্ষ্য ৰাখি সুন্দৰকৈ এই 3খনকৈ ওখ দলং সম্পূৰ্ণ পানীখিনি যোৱা সুচল কৰি ৰাস্তা পদূলিখিনি এইবিলাক খাপৰি ৰাস্তা বনাই টু লাইন সদৃশ পথ বনাই সুন্দৰ কৰি দিছিলে ৰাইজৰ যিখিনি যোগাযোগ, খেতিপথাৰ সমস্ত এটা সুন্দৰ পৰিৱেশ চলি থকাৰ অৱস্থাত তাৎক্ষণিকভাৱে আজি দুদিনৰ আগত হোলেঙি নদীৰ প্ৰচণ্ড বানে এই পুৰণা মাথাউৰি দুজেগাত খণ্ড বিখণ্ড কৰি ছিঙাৰ পাছত সমগ্ৰ নদীখন সোণাপুৰ গোপালপুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত এৰিয়াত ৰাস্তা পদূলি সম্পূৰ্ণ বিচ্ছিন্ন কৰি এতিয়া ৰাইজৰ জীয়াতো ভয় আছে, ঘৰে ঘৰে পলস, আৰু খেতিপথাৰ কোনো মানুহৰ অন্ততঃ 5000টা বিঘা মাটি, যিখিনি কঠীয়া, সেই কঠীয়া সম্পূৰ্ণ পুতি ধ্বংস কৰিলে। আৰু লগতে হয় নিশ্চয়কৈ মই আৰু এজন গঞা ৰাইজ আপোনাৰ ফালে আহিছোঁ, আপোনাৰ চৰকাৰী এটা ঘৰ পাইছিলে কিছুদিনৰ আগত, এতিয়া সম্পূৰ্ণ যি হুলেঙি নদী বান এই বলিয়া মানে ঘৰটো সম্পূৰ্ণ উটুৱাই নিলে, কি কয়? হয়, মোৰ চৰকাৰৰ ফালৰ পৰা 32,500 টকা একাউণ্টত সোমাইছিলে ঘৰৰ কাৰণে, 1,30,000 টকীয়া ঘৰ আৰু 1,00,000টকীয়া ঘৰ। এতিয়া মই তাত আপোনাৰ মোৰ এইফালে চেংগিভেল আৰু শিলবালি পেলালোঁ, চিমেণ্টো পেলালোঁ, ঘৰ মানে আগদিনাখন মানে বনাম, ঘৰ আৰম্ভ কৰিম। এতিয়া মোৰতো গোটেই শিলবালি উটুৱাই লৈ গ'ল, চিমেণ্টো উটুৱাই লৈ গুচি গ'ল গোটেই। আৰু মানে এনেকুৱা বানপানী আহিছে, মানে মানুহ আপোনাৰ ৰাস্তাত ওলাবলৈ মানে নোৱাৰে, কোনো ৰাস্তাদি পাৰ হ'ব নোৱাৰে, ঘৰৰ ভিতৰৰ পৰা ওলাব নোৱাৰে, ঘৰৰ ভিতৰত একঁকাল একঁকাল পানী গোটেই, গম আছে নাই, একঁকাল একক খোৱা বোৱাটো খোৱাবই, একোৱেই নাই, ইয়াত এই যে এটা পানী ইয়াত গোটেই পাইপলাইন। হয় নিশ্চয়কৈ, এতিয়া ৰাইজৰ যেন দুৰ্দশা অন্ত নাই, এতিয়া ৰজাৰ ঘৰলৈ এটাই ৰাইজে আহ্বান কৰিছে যে এই লোকসকলক উদ্ধাৰ কৰক আৰু পুনৰ সংস্থাপনৰ এক ব্যৱস্থা কৰক, যিসমূহ ঘৰ ইতিমধ্যে বলিয়াই বানে তচনচ কৰি থৈ গ'ল, সেই ঘৰসমূহ যাতে চৰকাৰে পুনৰ নিৰ্মাণৰ কাৰণে কিছু আৰ্থিক অনুদান প্ৰদান কৰক, আৰু এতিয়া সম্পূৰ্ণৰূপে গহপুৰৰ বিভিন্ন